গাইজ ফাইনেলি আহি গ'ল ছেকেণ্ড পাৰ্ট এই চাইকেলৰ পৰা বাইক বনোৱা ভিডিঅ'টোৰ। তো লাষ্ট ভিডিঅ'টোত আপোনালোকে দেখা পাইছে এইখিনি মডিফিকেশ্যন কৰোৱা হৈছে। এখন নৰ্মেল চাইকেলক এই লেভেলত মডিফিকেশ্যন কৰি এনেকুৱা ডিজাইন বনাই এখন ইলেক্ট্ৰিক বাইকলৈ ৰূপান্তৰ কৰা হৈছিলে। তো আজি এইটো ভিডিঅ'ত আপোনালোকে বাকী যিখিনি কাম আছে ফাইনেল প্ৰজেক্টলৈকে ইয়াতে এতিয়া স্পীডোমিটাৰ লগোৱা হ'ব, ৰেপিং কৰোৱা হ'ব, কালাৰ কৰোৱা হ'ব, কভাৰ লগোৱা হ'ব, দেন ফাইনেল লুকটো আপোনালোকক দেখুৱাম। তো বলক আপোনালোকে ভিডিঅ'টো এতিয়া শেষলৈকে চাই থাকক। মই ধুনীয়াকৈ বাইকখন বনাই লওঁ। এয়া চাওক, মই অলৰেডি ষ্টাৰ্ট কৰিছোঁৱে, আৰু যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। চ' বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' গাইজ এইটো ভিডিঅ'ত আপোনালোকে দেখা পালে কেনেকৈ মই এই বাইকখন বনালোঁ বা লাষ্টৰ ডিজাইনিংখিনি কৰিলোঁ। চ' নেক্সট পাৰ্টত আপোনালোকে এই বাইকখন চলোৱা দেখা পাব, কেনেকৈ এইখন চলে। চ' বহুত ইণ্টাৰেষ্টিং ভিডিঅ' আহি আছে এই বাইকখনৰ লগত। চ' সেইবোৰ ভিডিঅ' আপোনালোকে চাবলৈ নাপাহৰিব, আৰু এইটো ভিডিঅ' চোৱাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ। চ' লগ পাই আছোঁ নেক্সট ভিডিঅ'ত।